हे एवरीवन वेलकम बैक टू माय चैनल। आज मैं अपनालोकर बाबे आरु एटा ट्रेवल ब्लॉग लै आहिसु। जुआ ब्लॉग टुत मैं अपनालोकर बाबे हुमायुन टम्बर इतिहास विषय किसु कथा आरु तार सकलुखिनी मैं अपनालोकक देखाबले चेष्टा करिसिलु। हुमायुन टम्बर परिवेश आज पुनर्बार मैं हुमायुन टम्बर भितरते पश्चिम दिशत अवस्थित एटा सुंदर टम्बलै लै जाम बुलि भाबिसु। आरु लगते एटा मस्जिदो आसे। এয়া হৈছে হুমায়ুন টম্বৰ ভিতৰত সোমাই যোৱা ৰাস্তাটো। আপোনালোকে ৱালবিলাক দেখিলে গম পাব বহু পুৰণি। ইয়াৰ যিখিনি সীমাৰ ৱাল হয় এতিয়াও সেনেকৈ আছে। আৰু এইপিনেৰে এইটো ৰাস্তাৰে গৈ থাকিলে আগত আমি পাৰ্কিং কৰিব পাৰিম। পাৰ্কিং কৰাৰ পিছত পাৰ পাৰ্চন 30 টকা কৰি আমি ভিতৰত এণ্ট্ৰি ল'ব লাগিব। হুমায়ুন টম্বত সোমাই অহা মেইন যিখন এণ্ট্ৰেঞ্চ আছে তাৰ একদম লগতে সোঁফালে সোমাই আহিয়ে সোঁফালে এই ঈশা খান নিয়াজীৰ সুন্দৰ টম্বটো আছে। এখন ৱাল আছে, তাৰ ভিতৰত এখন কাঠৰ দৰ্জা আছে। অলপ অলপ ভাঙি গৈছে যদিও ৱালখন দেখিবলৈ এতিয়াও খুব সুন্দৰ হৈ আছে। আৰু ইয়াৰ চাওকচোন টম্বটোৰ পৰিৱেশটো কিমান সুন্দৰ। মই আপোনালোকক ভিতৰলৈ লৈ যাবলৈ চেষ্টা কৰিম আৰু ইয়াৰ সমগ্ৰ পৰিৱেশটো আপোনালোকক দেখুৱাম। আৰু ইয়াৰ ইতিহাসৰ বিষয়ে কিছু কথা ক'বলৈ চেষ্টা কৰিম। আৰু ইয়াত যিখন কাঠৰ দৰ্জা আছে এতিয়াও খুব সুন্দৰ আৰু মজবুত হৈ আছে। ভিতৰৰ পৰা বাহিৰলৈকে পৰিৱেশটো এনেকুৱা দেখিবলৈ। আৰু আমি এতিয়া ভিতৰলৈ সোমাই গৈ থাকিম আৰু ইয়াৰ কিছু কথা মই আপোনালোকক কৈ থাকিম। আৰু এই টম্বটো নিৰ্মাণ কৰা হৈছিলে 1547-48 চনৰ ভিতৰত এই টম্বটো নিৰ্মাণ কৰা হৈছে বুলি এখন শিলালিপিত উল্লেখ আছে। আৰু ঈশা খান নিয়াজী হৈছে, তেখেতৰ জন্ম হৈছে 1493 চনত আৰু এই টম্বটো তেখেতৰ নামেৰেই ৰখা হৈছে। আৰু ঈশা খান নিয়াজীৰ টম্ব বুলি এইটোক কোৱা হয়। ঈশা খান নিয়াজী হৈছে শ্বেৰশ্বাহ চুৰী আৰু ঈশা শ্বাহ চুৰীৰ দৰবাৰৰ এজন মহান ব্যক্তি। মানে তেখেতক খুব উচ্চ স্থানত ৰখা হৈছিলে। তেখেত এজন মহান ব্যক্তি আছিলে। এই ঈশা খান নিয়াজীৰ সমাধিসৌধ মানে হুমায়ুন টম্বৰ ভিতৰতে পৰিসৰ বুহালিমা বাগিচাৰ দক্ষিণত অৱস্থিত। আৰু ইয়াৰ ভিতৰৰ পৰিৱেশ মই আপোনালোকক কিছু দেখুৱাম। ইয়াৰ বাগিচাকেইখন চাওকচোন এতিয়াও ইমান ধুনীয়া হৈ আছে। আৰু ইয়াত বহুত ফিল্মৰ শ্বুটিঙো কৰা হৈছে। তাৰ ভিতৰত লাক্স ফিল্মখন মানে মই ক'ব পাৰোঁ নামটো। আৰু এই কোৱা হয় এই ঈশা খান নিয়াজীৰ টম্বটো হুমায়ুন টম্বতকৈও পুৰণি আৰু দেখিবলৈ কিমান ধুনীয়া হৈ আছে এতিয়াও চাওকচোন। আৰু এই টম্বটো অষ্টভুজ আকাৰত আছে। এই টম্বটোৰ ভিতৰত জালিদাৰ স্ক্ৰীণ আৰু জিলিকা পাথৰেৰে ইয়াক সুন্দৰকৈ বনোৱা আৰু ডিজাইন কৰা হৈছে। ইয়াৰ চাৰিওফালে সুন্দৰ বাগিচা আছে আৰু বাগিচাকেইখন আপোনালোকক মই এতিয়া দেখাইছোঁৱেই। আৰু এখন সুন্দৰ বাৰাণ্ডা আছে যিখন আপোনালোকক মই এতিয়া গৈ পেলাই ওচৰৰ পৰা দেখুৱাম। এই ইয়াৰ বাহিৰৰ পৰা দূৰৰ পৰা মই এখন ফটো লৈছোঁ। কিমান ধুনীয়া চাওকচোন ইয়াৰ ভিতৰত এইবিলাক যে আপোনালোকে দেখিছে যিবিলাক কবৰ, এই কবৰটো হৈছে ঈশা খান নিয়াজীৰ কবৰ আছে ইয়াতে। আৰু লগতে তেখেতৰ ফেমিলিৰ পৰিয়ালৰ ইয়াতে ভিতৰত মই ফটো লৈছিলোঁ। তেখেতসকলৰ ইয়াতে সমাধি দিয়া হৈছে। আৰু ভিতৰৰ মানে সুন্দৰ সুন্দৰ ইয়াত ডিজাইন কৰা হৈছে। বহুত সুন্দৰ সুন্দৰ ইয়াত হাতেৰে কৰা কাৰ্য আছে। আৰু ইয়াৰ যিখন বাৰাণ্ডা আপোনালোকে বাহিৰৰ পৰা দেখিবলৈ পাইছে, এই বাৰাণ্ডাখন পিলাৰবোৰৰ সহায়েৰে থিয় হৈ আছে। আৰু এই টম্বটোৰ ৰঙা বেলেপাথৰেৰে নিৰ্মিত হৈছে। ইয়াৰ চাৰিওফালে সুন্দৰ বাগিচা আছে যি মোগল বাগিচাৰ আৰম্ভণিৰ সুন্দৰ নিদৰ্শন দাঙি ধৰিছে। বাগিচাখন মই আপোনালোকক দেখুৱাই আছোঁ। আৰু এতিয়া আকৌ ওচৰলৈ যাম। আৰু এটা ওচৰত এটা সুন্দৰ মছজিদ আছে, মই আপোনালোকক দেখুৱাই আছোঁ। আৰু ঈশা খান নিয়াজীৰ ইয়াৰ পৰিয়ালৰ সকলোৰে ইয়াৰ ভিতৰত সমাধি আছে। মই আপোনালোকক ফটোৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু কোৱা হয় এই টম্বটো শ্বেৰশ্বাহ চুৰীৰ শাসনকালত বনোৱা সৰগৰ আশ্ৰম বুলি কোৱা হয়। মানে তেখেতসকলে এইটোক জান্নাতৰ দৰ্জা দিছে। মানে এই টম্বটোত সৰগৰ আশ্ৰম ৰূপে আখ্যান দিয়া হৈছে। খুব সুন্দৰ তেতিয়াৰ দিনৰ এটা সুন্দৰ টম্ব।
আৰু ঈশাখান নিয়াজিৰ এই টমটো পশ্চিমত এটা মছজিদ বনোৱা আছে। যি মছজিদটো মই আপোনালোকক ক্লোজলি ওচৰলৈ গৈ পেলাই দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। এই মসজিদটো যিটো আপোনাৰ ঈশাখান নিয়াজিৰ টমৰ লগতে আছে, এই মসজিদটো চন 1547 চনতে বনোৱা হৈছিল। এই মসজিদটো ঈশাখানৰ নিয়াজিৰ মসজিদ বুলিয়ে কোৱা হয়। যি সময়ত টমটো বনোৱা হৈছিল সেই সময়তে এই মসজিদটো বনোৱা হৈছিলে। আৰু মসজিদটোৰ পৰিৱেশটো কিমান সুন্দৰ চাওকচোন, চাৰিওফালে কিমান সুন্দৰ। এই মসজিদৰ ৱালত সুন্দৰ হাতেৰে বনোৱা কিছুমান কৰ্ম আছে, মিৰাব আছে ইত্যাদি বনোৱা হৈছে, যাক এতিয়া পুৰাতত্ব বিভাগে সুন্দৰকৈ সংৰক্ষণ আৰু ৰক্ষণাবেক্ষণ কৰিছে। আৰু ইয়াত এটা বাহিৰত এটা কুঁৱা আছে, এই কুঁৱাটো এতিয়া ঢাকি থৈ দিয়া হৈছে। খুব এইটো দ এটা কুঁৱা, মানে দেখিলে ভয় লাগি যায়। এইটো কুঁৱা কি উদ্দেশ্যেৰে বনোৱা হৈছে মইতো ক'ব নোৱাৰিম। এতিয়া বলকচোন ভিতৰলৈ লৈ গৈ থাকোঁ। পুৰা খালী শুনচান, কিবা আওয়াজ আহি আছে, এপিনে কিবা গুহা চুহা আছে, সিক্রেট কিবা রুম সুম আছে। ভয় লাগছে, যাব কারণে না যাও, মই ভয় লাগিছে পাই। কিবা আওয়াজ আহি আছে, সাউন্ড দি আছে, একো দেখাই পোৱা নাই, একো দেখা নাপায়। মই অকলে গোটেই হলটোত মই অকলে আছোঁ, কোনো নাই। সেইপিনে কিবা আৱাজো আহি আছে, কিবা চিৰিৰ নিচিনা আছে এটা, সেইপিনে সুৰসুৰীয়া এটা চিৰি আছে, উঠি যাব পাৰি ওপৰত। কিন্তু মই নাযাওঁ, ভয় লাগে, অকলে আছোঁ মই। সেইপিনে কিবা এটা চিৰি আছে, আন্ধাৰ আহিছে একদম। এইপিনে যাওঁ গৈছোঁ, এইপিনে ধুনীয়া ধুনীয়া আখৰ কিছুমান লিখা আছে, ধুনীয়া ধুনীয়াকৈ লিখা আছে। কি লিখা আছে যিটো পঢ়িব নোৱাৰিম, বাট খুব ধুনীয়া। ভয়ো লগা কিন্তু একদম, ওপৰখিনি চাওকচোন, দেখিছেনে ভয় লগা অলপমান, কিন্তু ভাল লাগিছে চাবি। আন্ধাৰত বহিছে এতিয়া, মই আপোনালোকক যিমান পাৰোঁ ঈশাখান চুৰিৰ যিটো টম আৰু মছজিদটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ। কাৰণ আমি সেই টমটো এক্সপ্ল'ৰ কৰি থকা সময়লৈকে বহুত দেৰি হৈ গৈছিলে আৰু তাৰ বন্ধ কৰা সময় হৈ গৈছিলে। সেইকাৰণে ছিকিউৰিটি আহি পেলাই পিছত আমাক ক'লে যে ইয়াৰ পৰা এতিয়া যাব লাগিব। সেইকাৰণে মই তাতেই ভিডিঅ'টো সমাপ্তি কৰিবলৈ নোৱাৰিলোঁ। এতিয়া মই আপোনালোকক তাৰ পৰা ওলাই আহি দিল্লীৰ ৰাস্তাৰ কিছুমান ভিউ আপোনালোকক দেখুৱাইছোঁ আৰু লগতে মোৰ আজিৰ এই ব্লগটোৰ সমাপ্তি কৰিছোঁ। আশা কৰিছোঁ ঈশাখান নিয়াজিৰ টম্বৰ বিষয়ে আৰু তাৰ মছজিদৰ বিষয়ে কিছু কথা আপোনালোকে জানিবলৈ পাৰিলে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো অলপ হ'লেও ভাল লাগিব। যদিহে ভাল লাগে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। আৰু যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কেইখনমান ৰেণ্ডম ফটো আপোনালোকৰ বাবে আগবঢ়ালোঁ।
আৰু ফটোকেইখন চাই জনাব কেনেকুৱা পালে। তেনেহ'লে আজিলৈ আহিছোঁ নতুন এটা ব্লগলৈ, আকৌ আপোনালোকৰ সন্মুখত আহিম। টিল দেন বাই বাই, টেক কেয়াৰ এণ্ড থেংক ইউ চ' মাছ ফৰ ৱাচিং মাই ভিডিঅ'।